BCCIৰ যুটীয়া সম্পাদক হিচাপে নিৰ্বাচিত হোৱাৰ পিছত বৰঝাৰ বিমানবন্দৰত উপস্থিত দেৱজিৎ শইকীয়া। বিমানবন্দৰত BCCIৰ নৱনিৰ্বাচিত যুটীয়া সম্পাদক হিচাপে দেৱজিৎ শইকীয়াক উষ্ম আদৰণি। অসম ক্ৰিকেট সন্থাই উষ্ম আদৰণি জনাই দেৱজিৎ শইকীয়াক। অসমৰ বাবে বহুতো পৰিকল্পনা থকা বুলি জনাই নৱনিৰ্বাচিত দেৱজিৎ শইকীয়াই। মুম্বাই হোটেল তাজত অনুষ্ঠিত হোৱা বাৰ্ষিক সাধাৰণ সভাত দেৱজিৎ শইকীয়াক যুটীয়া সম্পাদক হিচাপে নিৰ্বাচিত কৰা হয়। হয়, ডেফিনেটলি গোটেই অসমৰ ৰাইজৰ আশীৰ্বাদৰ কাৰণে আজি এই পজিশ্যনটো পাইছোঁ আৰু মই আগন্তুক দিনত অসমৰ লগতে গোটেই পূৰ্বাঞ্চল আৰু ভাৰতৰ কাৰণে ক্ৰিকেটৰ ডেভেলপমেণ্টৰ যিখিনি কাম কৰিব লাগে সেইখিনি কৰি যাম। কেইবাটাও প্লেন আমাৰ এপ্ৰুভ হৈছে, কিন্তু ফৰ্মেলি এনাউন্সমেণ্ট কৰিব বাকী আছে। মই আপোনালোকক এসপ্তাহ দহ দিনৰ ভিতৰত অসমৰ কাৰণে কি কি কৰিব পৰা যাব সেইখিনি আপোনালোকৰ থ্ৰুৱেদি ৰাইজক জনাম। এই প্ৰক্ৰিয়াটোত খুব দীঘলীয়া প্ৰক্ৰিয়া। যোৱাকালি যদিও BCCIৰ এনুৱেল জেনেৰেল বডী মিটিংখন হৈছিলে, কিন্তু তাৰ এসপ্তাহ আগত অৰ্থাৎ 11 আৰু 12 তাৰিখে বিভিন্ন আলোচনা হৈছিলে। তাতে কাৰ কেনেকুৱা ছাপোৰ্ট আছিলে আমি নিজৰ ভিতৰতে এনালাইচিছ কৰি লৈছিলোঁ। আমাৰ অসমৰ লগত 8টা খুব গুৰুত্বপূৰ্ণ ভোট থকাৰ কাৰণে মোৰ আগবাঢ়ি যোৱাত অলপ সহায় হ'ল। আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি অসম উত্তৰ পূৰ্বাঞ্চলে আপোনাক আশাৰে বাট চাব নিশ্চয় যুটীয়া সম্পাদক? ডেফিনেটলি আমি চেষ্টা কৰিম যাতে উত্তৰ পূৰ্বাঞ্চলত এটা IPL দল পুৰুষৰ নহ'লেও মহিলাৰ যাতে খুব সোনকালে হ'ব পাৰে সেইটো এটা থাকিব। আমাৰ যিখন ACI ষ্টেডিয়াম আছে গুৱাহাটীত, তাতে আমি আগন্তুক সময়ত টেষ্ট ক্ৰিকেটৰ কাৰণে যাতে তাতে আমি এপ্ৰুভেল পাওঁ সেইটো আমাৰ এটা চেষ্টা থাকিব। ইয়াৰ ক্ৰিকেট একাডেমিটো খুব ইণ্টাৰনেশ্যনেল লেভেললৈ আমি লৈ যাব লাগিব, কাৰণ আমি আল্টিমেটলি আজি যদিও মই অসমৰ হৈ পেলাই এটা গুৰুত্বপূৰ্ণ পদত প্ৰতিষ্ঠিত হৈছোঁ, কিন্তু আমাৰ সদায় সপোন আছে যে অসমৰ খেলুৱৈজনে ভাৰতীয় দলত পাব লাগে, সেইটোহে আমাৰ আচল লক্ষ্য। সেইটো যেতিয়ালৈকে আমি নামো তেতিয়ালৈকে আমাৰ কাৰ্যপন্থা আমি চলাই লৈ যাওঁ। আমাৰ নেতৃত্ব যিহেতু বহুকেইখন খেল আন্তঃৰাষ্ট্ৰীয় খেল হৈছে, গতিকে অসমবাসীয়ে এইবাৰ বিচাৰিব সঘনাই আন্তঃৰাষ্ট্ৰীয় খেলসমূহ অসমত চলি থাকে। চাওক, আন্তঃৰাষ্ট্ৰীয় খেল হোৱা এটা ছিষ্টেম এটা আছে, ৰোটেশ্যন বেচিছত হয়। ভাৰতত বিভিন্ন জেগাত আমাৰ ষ্টেডিয়ামৰ নিচিনা ষ্টেডিয়াম আছে, চব জেগাত এটা নিৰ্দিষ্ট ইণ্টাৰভেলৰ মূৰে মূৰে খেল পায়। কিন্তু আমি এটা ভাল কথা হ'ল যে এইখন ৰিচেণ্টলি যিখন ইণ্ডিয়া আৰু চাউথ আফ্ৰিকা খেল পালোঁ, আমাৰ ইয়াতে দুবছৰ আগতে যিখন খেলা বৰষুণৰ বাবে হোৱা নাছিল তাৰ অল্টাৰনেটিভ হিচাপে পাইছে। চ' ৰোটেশ্যন বেচিছত আমি অতি সোনকালে আৰু 2-3খন খেল পাম। এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব, যিগৰাকী ব্যক্তি সভাপতিৰ পদ পাইছে BCCIৰ, সেইগৰাকী এগৰাকী প্ৰাক্তন খেলুৱৈ, তেখেতৰ নেতৃত্ব, তেখেতৰ বিষয়ে কওকচোন, কেনেকুৱা মানুহজন, কি কথা? তেখেত যথেষ্ট এক্সপিৰিয়েঞ্চ, তেখেতে কালি পৰহি আমাৰ লগত যিখিনি আলোচনা কৰিছে সেইখিনি গম পাইছোঁ যে তেওঁ ক্ৰিকেটৰ ওপৰত কিমান গভীৰ তেওঁৰ নলেজ আছে, সেই কথাটো উৎফুল্লিত হৈ গৈছে। আৰু মই ভাবোঁ তেখেতৰ লগত আগন্তুক 3 বছৰ যিখিনি মই কাম কৰাৰ সুবিধা পাম তেখেতৰ পৰা বহুত কথা শিকিব পাৰিম। আৰু তেখেতক লৈ ভাৰতীয় ক্ৰিকেট বোৰ্ড যথেষ্ট আশাবাদী। তেওঁ আমাৰ যিবোৰ মূল প্ৰব্লেম আছে ক্ৰিকেটৰ, সেই প্ৰব্লেমবোৰ তেওঁ চাইছে। এটা মেজৰ প্ৰব্লেমৰ কথা তেওঁ সদায় উনুকি আছে যে আমাৰ প্লেয়াৰবোৰে খুব ইঞ্জিয়ৰ্ড হয় ভাৰতীয় ক্ৰিকেট দলৰ, সেইটোৰ ওপৰত কি কৰিলে ভাল হ'ব বা ইঞ্জুৰি এভইড কৰিবলৈ কি কৰে তেওঁ তাৰ ওপৰত যথেষ্ট আলোচনা কৰিছে আমাৰ লগত। চ' আমি দিৱালীৰ পিছতে এখন বৈঠকত মিলিত হ'ম, তাতে আমি আগন্তুক দিনত ভাৰতীয় ক্ৰিকেট দলৰ খেলুৱৈ ইঞ্জুৰি নহ'বৰ কাৰণে কি পন্থা ল'ব লাগে তাৰ ওপৰত আমি বিশদভাৱে ৰিচাৰ্চ কৰি পেলাই তাৰ ওপৰত ডেভেলপমেণ্টৰ বা সেইটো যাতে কাৰ্যপন্থা ঠিককে হয় সেইটোৰ ওপৰত আমি আলোচনা কৰি ইমপ্লিমেণ্ট কৰিবলৈ গৈ আছোঁ। আপুনি দায়িত্ব ভাৰ গ্ৰহণ কৰাৰ সময়তে সন্মুখত আপোনাৰ T20 বিশ্বকাপ, কি ক'ব? আমি সকলোৱে আশা কৰিম যাতে ভাৰতীয় দলে খুব ভাল আশাপ্ৰদ প্ৰদৰ্শন কৰিব পাৰে অষ্ট্ৰেলিয়া, সেইটো নিশ্চয় যোৱা হ'ব পাৰে লাষ্টৰ ফালে। কিন্তু প্ৰথম 23 তাৰিখত যে ভাৰত আৰু পাকিস্তানৰ খেল আছে সেইখিনিত আমাৰ দিৱালীও আছে বা নতুনকৈ আমি কাৰ্য ভাৰ গ্ৰহণ কৰিছোঁ, আমি কিছুমান কথা অলপ চালি জাৰি চাব লাগিব, তাৰপিছতহে অষ্ট্ৰেলিয়া যোৱাৰ কথা আমাৰ ফাইনেল কৰা হ'ব। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।